Hey guys, আজি আপোনালোকৰ লগত কথা পাতিম অসমৰ সংবাদ মাধ্যমত কাম কৰা কেজন জনপ্ৰিয় ব্যক্তিৰ বিষয়ে আৰু সেই কেজন জনপ্ৰিয় ব্যক্তিৰ শিক্ষাগত অৰ্হতা তেওঁলোকৰ জন্মস্থান ঘৰ ক'ত পৰিয়ালত কোন আছে এই বিষয়ে হয়তো আপোনালোকে বহুতে নাজানে গতিকে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এই বিষয়ে জনাম গতিকে আপোনালোকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব অসমৰ সাংবাদিক বুলি ক'লে আমাৰ পোনপ্ৰথমে মনলৈ অহা ব্যক্তিজনে হৈছে অনুপম চক্ৰৱৰ্তী আৰু তেওঁৰ জন্মস্থান হৈছে তেজপুৰত কিন্তু তেখেতে বৰ্তমান থাকে গুৱাহাটী জ্যোতিনগৰত অনুপম চক্ৰৱৰ্তীৰ মাক দেউতাকৰ মৃত্যু হৈছে কিন্তু তেখেতৰ পৰিয়ালত আছে দুজন ককায়েক বায়েক তিনিগৰাকী আৰু তেওঁৰ পত্নী আৰু ছোৱালী এজনী অনুপম চক্ৰৱৰ্তী শিক্ষাগত অৰ্হতা হৈছে এম এ পাছ তেখেতে গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিছে সংবাদ মাধ্যমৰ অন্য এজন জ্যেষ্ঠ সাংবাদিক হ'ল অতনু ভূঞা তেখেতৰ জন্মস্থান হৈছে তেজপুৰত আৰু তেখেতৰ পৰিয়ালত আছে পত্নী আৰু ল'ৰা এজন এজনী ছোৱালী আৰু এজনী ভনীয়েক আছে অৱশ্যে অতনু ভূঞাৰ মাক দেউতাকৰ মৃত্যু হৈছে তেখেতৰ শিক্ষাগত অৰ্হতাৰ কথা যদি কবলৈ যাওঁ তেখেতে ইকনমিক্সত মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিছে অসমৰ আন এজন জ্যেষ্ঠ সাংবাদিক হৈছে প্ৰণৰ বৰদলৈ যাৰ নাম নকলে হয়তো অসমৰ সংবাদ মাধ্যম আধৰুৱা হৈ ৰব তেখেতৰ জন্মস্থান হৈছে গুৱাহাটীৰ শিলপুখুৰী আৰু তেখেতৰ পৰিয়ালটো বৰ্তমান গুৱাহাটীতে থাকে আৰু পৰিয়ালটোত আছে পত্নী আৰু এজনী ছোৱালী আৰু ভায়েক প্ৰণয় বৰদলৈ শিক্ষাগত অৰ্হতাৰ কথা যদি কবলৈ যাওঁ তেখেতে গ্ৰেজুৱেচন কমপ্লিট কৰিছে এবাৰ জনাব বিচাৰিম ঋতুস্মিন শৰ্মাৰ বিষয়ে তেখেতৰ প্ৰকৃত ঘৰ হৈছে ডিব্ৰুগড়ৰ পশ্চিম মিলন নগৰত তেখেতৰ পৰিয়ালত আছে পত্নী আৰু এজন ল'ৰা সন্তান আৰু তেখেতৰ পৰিয়ালত আছে দুজনী বায়েক তাৰে এগৰাকী বিয়া হৈছে আৰু তেখেতৰ মাক দেউতাকৰ মৃত্যু হৈছে ঋতুস্মিন শৰ্মাৰ শিক্ষাগত অৰ্হতাৰ কথা যদি কবলৈ যাওঁ তেখেতে মাছ কমিউনিকেশ্যন কমপ্লিট কৰিছে অসমৰ সংবাদ মাধ্যমৰ অন্যতম লেখত ল'বলগীয়া ব্যক্তিজন হৈছে নীতুমণি শইকীয়া তেখেতৰ জন্মস্থান হৈছে লখিমপুৰৰ নাৰায়ণপুৰত কিন্তু তেখেত বৰ্তমান থাকে গুৱাহাটীৰ হাতীগাঁৱত নীতুমণি শইকীয়াৰ শিক্ষাগত অৰ্হতাৰ কথা যদি কবলৈ যাওঁ তেখেতে মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিছে আৰু তেখেতৰ পৰিয়ালত আছে তেখেতৰ পত্নী আৰু এজনী ছোৱালী আৰু ককায়েক দুজন মাক দেউতাক অসমৰ সংবাদ মাধ্যমত জড়িত থকা অন্য এজন সংবাদকৰ্মী হৈছে চক্ৰপাণী পৰাখৰ তেখেতৰ জন্মস্থান হৈছে কলিয়াবৰত কিন্তু তেওঁৰ বৰ্তমান ঘৰ গহপুৰত তেখেতৰ পৰিয়ালত আছে মাক দেউতাক আৰু তেখেতৰ পত্নী আৰু ল'ৰা সন্তান এটা তেখেতৰ শিক্ষাগত অৰ্হতাৰ কথা যদি কবলৈ যাওঁ তেখেতে মাছ কমিউনিকেশ্যনত মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিছে অৱশেষত নাম ল'ব বিচাৰিম অসমৰ সংবাদ মাধ্যমৰ লগত জড়িত হৈ থকা নন্দন প্ৰতিম শৰ্মা বৰদলৈৰ বিষয়ে হয় তেখেতৰ জন্মস্থান হৈছে তেজপুৰৰ জামুগুৰিত তেখেতৰ পৰিয়ালত আছে তেওঁৰ পত্নী আৰু তেওঁৰ এজন পুত্ৰ নন্দন প্ৰতিম শৰ্মা বৰদলৈ শিক্ষাগত অৰ্হতাৰ কথা যদি কবলৈ যাওঁ তেখেতে গ্ৰেজুৱেচন কমপ্লিট কৰিছে চ' ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো ইমানেই আছিলে এইখিনি আপোনালোকক মই ক'বলৈ পাই দুখিত যে এই ভিডিঅ'ত সকলোৱে নাম দিয়া নাই যাৰ বাবে মই আপোনালোকৰ ওচৰত দুখিত আৰু যদি সকলোৱে নাম দিব লাগে তেতিয়াহ'লে নিশ্চয় মই নেক্সট ভিডিঅ' লৈ আহিম যিকেইজনৰ নাম ৰৈ গ'ল গতিকে আজিৰ ভিডিঅ'টো ইমানতে সামৰি মই বিদায় ল'ব লৈছোঁ আৰু যদিহে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে আহিবলগীয়া নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন সোনকালে পায় গতিকে আজিৰ ভিডিঅ'টোৰ পৰা মই বিদায় ল'লোঁ বাই বাই